নমস্কাৰ, দি টাইম চেনেলৈ সকলোকে স্বাগতম জনাই আজি ষ্টুডিঅ'ত মই দীপলীনা। আজি বৈশিষ্ট লাভ কৰিলে অসম ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়। 42 বছৰীয়া সপোন আজি বাস্তৱত পৰিণত হ'ল বিজেপিৰ কৰ্মকৰ্তাসকলৰ বাবে। 1980 চনৰ পৰাই চলাই অহা এই প্ৰচেষ্টাৰ ফলস্বৰূপে আজি মুকলি লাভ কৰিলে বৈশিষ্টত পঞ্চতাৰকা হোটেল সদৃশ বিজেপিৰ এই মুখ্য কাৰ্যালয়খন। 25 কোটি ব্যয়েৰে নৱনিৰ্মিত কাৰ্যালয়খন আনুষ্ঠানিকভাৱে মুকলি কৰিবলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ লগতে উপস্থিত হয় বিজেপিৰ কেন্দ্ৰীয় সভাপতি JP Nadda। ইয়াৰ উপৰিও উপস্থিত থাকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু লগতে উপস্থিত থাকে বিজেপিৰ ৰাজ্যিক সভাপতি আৰু বহুতো বিশিষ্ট বিজেপি কৰ্মী। ইপিনে কাৰ্যালয় উদ্বোধনৰ পিছতেই খানাপাৰাত আয়োজিত কৰা হ'ল বিজেপিৰ বৃহৎ কাৰ্যকৰ্তা সন্মিলন। এই সন্মিলনত উপস্থিত হয় প্ৰায় 50,000 ৰাজ্যিক বিজেপিৰ কাৰ্যকৰ্তা। জানিব পৰা মতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা উপস্থিত হয় এই কাৰ্যকৰ্তাসকল। উক্ত সন্মিলনত উপস্থিত থাকিল গৃহমন্ত্ৰী অমিত শ্বাহৰ লগতে JP Nadda। খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত আয়োজিত এই কাৰ্যকৰ্তা সন্মিলনত কাৰ্যকৰী কৰা হ'ল বহুতো দলীয় নীতি নিয়ম। দিল্লী আৰক্ষীত নিযুক্তি লাভ কৰি সমগ্ৰ অসম তথা নিজৰ নিজৰ অঞ্চললৈ গৌৰৱ কঢ়িয়াবলৈ সক্ষম হৈছে অসমৰ 4গৰাকী যুৱতী। ধেমাজি, শিৱসাগৰ আৰু শোণিতপুৰৰ পৰা যোৱা এই 4 যুৱতী বৰ্তমান কৰ্মৰত হৈ আছে দিল্লী আৰক্ষীত। BTS চৰকাৰে অনুষ্ঠিত কৰিব ফুটবল লীগ। অহা 9 তাৰিখৰ পৰা 23 অক্টোবৰলৈ আয়োজিত কৰা হৈছে এই ফুটবল প্ৰতিযোগিতাৰ। কলিয়াবৰৰ শিলঘাট অঞ্চলৰ ৰবৰবাৰী নামৰ ঠাইত বৰলুইতৰ পানীয়ে লৈছে ভয়ংকৰ ৰূপ। গৰাখহনীয়াৰ ফলত ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গৈছে দাঁতি কাষৰীয়া বহুখিনি ভূস্থল। এতিয়া বিপদৰ সৃষ্টি হৈছে কাষৰীয়া জনবসতি থকা অঞ্চলসমূহলৈ। আজিৰ বাবে ইমানে, নমস্কাৰ।